নমস্কার, এই মুহূর্তত জনাব বিচাৰিছো এটা গুরুত্বপূর্ণ খবর। যেটো সময়ত সমষ্টিবাসীক অতিকৈ প্রয়োজন হয়েছে বিধায়কগৰাকীক, সেইটো সময়ত বিধায়কগৰাকী নাই। সমষ্টিবাসী বিপদৰ সময়ত বহমপুর সমষ্টিৰ বিধায়ক জিতু গোস্বামী সমষ্টিত নাই। জিতু গোস্বামী এটা ব্যস্ত হৈ পৰিছে বিলাসভৱনত পুত্ৰৰ উপনয়নৰ বাবে। এবাৰ অতিথি লৈ থাইলেণ্ডত উপস্থিত হৈছে জিতু গোস্বামী। তাক লৈ এতিয়া সমষ্টিবাসীৰ প্ৰতিক্ৰিয়া আহিছে। তেওঁলোকে কৈছে যে তেওঁলোকে প্ৰশ্ন কৰিছে আচলতে জিতু গোস্বামী ক'ত। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এই বিশেষ খবৰটো। বানাক্ৰান্তৰ বিপদৰ সময়ত জিতু গোস্বামীৰ বাগী কোঠা। বানাক্ৰান্তৰ বিপদৰ সময়ত বিজেপি বিধায়ক জিতু গোস্বামীৰ বাগী কোঠাৰ। পুত্ৰৰ উপনয়নৰ বাবে জিতু গোস্বামীৰ বিলাসভৱন। এককাল এবুকু পানীত হাহাকাৰ লগাইছে সমষ্টিবাসীয়ে। বানপানীৰ এককাল এবুকু পানীত হাহাকাৰ লগাইছে সমষ্টিবাসীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো কেৰেপ নকৰে জিতু গোস্বামী, কিয়নো মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল যে বানপানীৰ সময়ত সমষ্টিত থাকিবৰ কাৰণে বিধায়কক। দলং মাথাউৰি নিৰ্মাণৰ নামত কমিছন চলে, অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। জিতু গোস্বামীৰ এনে কাৰ্যক লৈ সমষ্টিবাসীৰ প্ৰতিক্ৰিয়া। আমি সমষ্টিবাসীৰ প্ৰতিক্ৰিয়া দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু তাৰ পূৰ্বে পুনৰ জনাইছোঁ যে বিজেপিৰ বিধায়ক বহমপুৰ সমষ্টিৰ জিতু গোস্বামী বৰ্তমান সময়ত যিদৰে তেওঁ সমষ্টিত থাকিব লাগিছিল, যিদৰে তেওঁ সমষ্টিবাসীৰ প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো বিপদত তেওঁ আগতীয়াকৈ সমষ্টিবাসীৰ সন্মুখত থাকিব লাগিছিল, সেইগৰাকী বিধায়ক জনপ্ৰতিনিধি জিতু গোস্বামী আজি সমষ্টিবাসীৰ লগত নাই। কিন্তু জিতু গোস্বামীয়ে পুত্ৰৰ উপনয়নৰ বাবে প্ৰায় 60গৰাকী অতিথিক লৈ তেওঁ থাইলেণ্ডত পুত্ৰৰ উপনয়ন পাতিছে। আৰু এই বিপদৰ সময়ত কামপুৰত সকলোফালে দেখা পোৱা গৈছে, বহমপুৰত সকলোফালে বানপানী। বানপানীৰ কবলত প্ৰায় 80% লোকে বানপানীত বুৰিছে। 80% ৰাইজৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। কিন্তু তেনে সময়তে এতিয়া জিতু গোস্বামী বৰ্তমান নথকাক লৈ এতিয়া সমষ্টিবাসীৰ পৰা প্ৰতিক্ৰিয়া আহিছে। আমি প্ৰতিক্ৰিয়া দেখুৱাম, কিন্তু তাৰ পূৰ্বে পুনৰ জনাইছোঁ যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো কেৰেপ নকৰে এইগৰাকী বিজেপিৰ বিধায়ক জিতু গোস্বামী। কিয়নো মুখ্যমন্ত্ৰীয়ে কিছুদিনৰ পূৰ্বে এক কঠোৰ নিৰ্দেশ প্ৰেৰণ কৰিছিল যে অসমৰ প্ৰতিটো সমষ্টিৰ প্ৰতিগৰাকী বিধায়কে এই বিপদৰ সময়ত, সমষ্টিবাসীৰ বিপদৰ সময়ত তেওঁলোকে যাতে সমষ্টি নেৰে বা সমষ্টিতেই থাকে, সমষ্টিবাসীৰ বিপদত যাতে তেওঁলোকক লগ দিয়ে, তাৰ বাবে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা কঠোৰ নিৰ্দেশ প্ৰেৰণ কৰাৰ পাছতো জিতু গোস্বামীয়ে নাই সমষ্টিত। বিজেপিৰ বিধায়ক এগৰাকী জিতু গোস্বামীয়ে পুত্ৰৰ উপনয়নৰ বাবে উপস্থিত হৈছে থাইলেণ্ডত। তাৰ পাছতে সমষ্টিবাসীৰ প্ৰতিক্ৰিয়া আহিছে। আমি এবাৰ পোনে পোনে আপোনালোকক সেই প্ৰতিক্ৰিয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ। দেখি আছে, বৰ্তমান যিজনক জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰি পঠালে বহমপুৰবাসী ৰাইজে, এইটো এটা চৰম দুৰ্ভাগ্যৰ কথা। আৰু ইয়াৰ দ্বাৰা প্ৰমাণ হৈছে যে প্ৰথমবাৰৰ বাবে জিতু গোস্বামীক বিধায়ক বনাই পঠালে প্ৰতিনিধি হিচাপে, আৰু ইয়াৰ পাছত কোনোদিন যে নপঠায় এইটো এটা প্ৰমাণ। আপোনালোকে আগতেও দেখিছে এইখন কামপুৰতে যেতিয়া এখন দলং বনাইছে, দলংখন ভাগি যোৱাৰ পাছত ৰাইজে যদি প্ৰতিবাদ কৰে, প্ৰতিবাদ কৰাৰ পাছত সেইজন বিধায়কে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি তেওঁ কেছ দিয়া মানুহ। এতিয়া গোটেই সমষ্টিটোৰ মানুহ, 80% এই সমষ্টিটোৰ মানুহ বানপানীত ডুব গৈ আছে। কামপুৰৰ প্ৰত্যেকটো অঞ্চললৈ আপুনি যাওক, প্ৰত্যেকটো অঞ্চলত এতিয়া বানপানীৰ বিভীষিকাময় পৰিৱেশ। তাৰ মাজতো কিন্তু এই বিধায়কজনে কৰিছে কি, নিজৰ পুতেকৰ উপনয়ন পাতিবলৈ ক'ত গৈছে, ইয়াৰ পৰা বাহিৰত থাইলেণ্ড গৈছেগৈ। তেওঁ যিজন মানুহে আমাৰ জনসাধাৰণক তেওঁ ধমকি দিয়ে যে ইয়াত কেছ দিয়া বাদে মই দিল্লীত কেছ দিম বুলি তেওঁ ধমকি দিয়ে, কিন্তু তেওঁ এইটো তেওঁ ক'ব নোৱাৰে যে আমাৰ সমস্যাবিলাক ইয়াত নহয়, মই দিল্লীৰ পৰা হ'লেও আজৰি আনিম বুলি তেওঁ ক'ব নোৱাৰে। অযোগ্য জনপ্ৰতিনিধি এজন হৈছে জিতু গোস্বামী। তেওঁ যিখিনি কেলেংকাৰী, তেওঁ যিখিনি কৰ্মকাণ্ড, বৰ্তমান বানপানীত কামপুৰবাসী ৰাইজ, বহমপুৰবাসী ৰাইজ যিমানেই ভুক্তভোগী হৈছে, তাৰ বাবে সম্পূৰ্ণ জগৰীয়া যদি তদন্ত কৰে, জিতু গোস্বামী আমাৰ এই বিধায়ক হ'ব। তেওঁ দম্ভালি মাৰি ক'ব পাৰে প্ৰত্যেকটো কথা যে ক'ত কমিছন কৰে, ক'ত কি কৰে। আগতেও আমি বি লাচিত সেনাই কৈছিলোঁ কামপুৰৰ দলংখন যে ভাগি পৰিছিলে, কমিছনৰ ভৰত ভাগি পৰিছিলে। আৰু এতিয়াও কওঁ, যিকেইটা মথাউৰি ভাগি পৰিছে, যিকেইটা মথাউৰি বহি গৈছে, চব কমিছনৰ ভৰত বহি গৈছে। কিমান টকা চেংচন হৈছিলে, কিমান টকাৰ কাম হ'ল আপোনালোকে চাওক, কিন্তু প্ৰত্যেকটো কামৰ 80%ৰ ওপৰত পইচা ঠিকাদাৰে মোক ওলাই লৈ গ'ল, কিন্তু কাম 50%ও এই মুহূৰ্তলৈকে হোৱা নাই। দেউৰী গাঁও ওচৰলৈ চাওক, কোনো বান নাই, আধা ইঞ্চি এটা ৱাল মাৰি তেওঁলোকে বানপানী সমস্যা সমাধান কৰিম বুলি ভাবিছে। সেইকাৰণে আমি কওঁ, আমাৰ এই বিধায়কজনক কওঁ যে তেওঁৰ পৰা আমি লাজ পাইছোঁ। তেওঁ অসমৰ বহমপুৰবাসী ৰাইজে দেখি আছে, বৰ্তমান যিজনক জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত কৰি পঠালে বহমপুৰবাসী ৰাইজে, এইটো এটা চৰম দুৰ্ভাগ্যৰ কথা। আৰু ইয়াৰ দ্বাৰা প্ৰমাণ হৈছে যে প্ৰথমবাৰৰ বাবে জিতু গোস্বামীক বিধায়ক বনাই পঠালে প্ৰতিনিধি হিচাপে, আৰু ইয়াৰ পাছত কোনোদিন যে নপঠায় এইটো এটা প্ৰমাণ।
আপনাদের আগতেও দেখিছে এইখন কামপুরতে যেটা এখন দলং বনাইছে, দলংখন ভাগি যাওয়ার পাছত রাইজে যদি প্রতিবাদ করে, প্রতিবাদ করার পাছত সেইজন বিধায়কে নিজের ক্ষমতার অপব্যবহার করে কেস দিয়া মানুষ। এতিয়া গোটেই সমষ্টিটোর মানুষ 80% এই সমষ্টিটোর মানুষ বানপানী ডুব গৈ আছে। কামপুরের প্রত্যেকটা অঞ্চললে আপনি যাও, প্রত্যেকটা অঞ্চলত এটা বানপানীর বিভীষিকাময় পরিবেশ। তার মাজতো কিন্তু এই বিধায়কজনে করেছে কি, নিজের পুতেকর উপনয়ন পাতিবলে কত গেছে, ইয়ারপর বাইরে থাইল্যান্ড গেছেগে। যিজন মানুষে আমার জনসাধারণক ধমকি দিয়ে যে ইয়াত কেস দিয়া বাদে মই দিল্লিত কেস দিম বলে ধমকি দিয়ে, কিন্তু এইটাও কব নোৱাৰে যে আমার সমস্যাবিলাক ইয়াত নয়, মই দিল্লির পর হলে আজুরি আনিম বলে কব নোৱাৰে। অযোগ্য জনপ্রতিনিধি এইজন এজন হয়েছে জিতু গোস্বামী, যিখিনি কেলেঙ্কারি, যিখিনি কর্মকাণ্ড বর্তমান বানপানীত কামপুরবাসী রাইজ, ব্রহ্মপুরবাসী রাইজ যিমানেই ভুক্তভোগী হয়েছে, তারবাবে সম্পূর্ণ জগরিয়া যদি তদন্ত করে জিতু গোস্বামী আমার এই বিধায়ক হব, দম্ভালি মারি কব পারে প্রত্যেকটো কথা যে কত কমিশন করে, কত কি করে। আগতেও আমি বীর লাসিথ হেনাই কৈছিলো কামপুরের দলংখন যে ভাগি পড়েছিল কমিশনের ভরত ভাগি পড়েছিল, আর এতিয়াও কোম যিকিটা মথাউরি ভাগি পড়েছে, যিকিটা মথাউরি বহি গেছে সব কমিশনের ভরত বহি গেছে, কিমান টাকা স্যাংশন হয়েছিল, কিমান টাকার কাম হল আপনাদের চাও, কিন্তু প্রত্যেকটা কামর 80% উপর পয়সা ঠিকাদার আমি ওলাই লই গল, কিন্তু কাম 50% এই মুহূর্তলকে হওয়া নাই। দেউরীগাঁও ওসলে সব কোনো বান নাই, আধা ইঞ্চি এটা ওয়াল মারি বানপানী সমস্যা সমাধান করি বলে ভাবিছে। সেখানে আমি কম আমার এই বিধায়কজনক